leave, inshallah. 128, our party decision hall, all 126 seats. My candidate would. Inshallah, ami, amar ministry hobo, inshallah. AIUDF for ministry hobo. নির্বাচনী ইস্যুতো আপনি জানে অসমৰ ইস্যুতো আমাৰ পাৰ্টি কৈ আছে ৰেগুলাৰলি আনএমপ্লয়মেণ্ট কৰাপশ্যন হয় বৰখনীয়া হয় ডেভেলপমেণ্ট মানুহ এমপ্লয়মেণ্ট মানুহে নাপায় এণ্ড নাৰী সুৰক্ষা এই গোটেই এই ইস্যুছ থাকিব মই জানো জেনুইন ইণ্ডিয়ান চিটিজেনক হাৰাশাস্তি দিব নালাগে আৰু বাংলাদেশী আমি আমাৰ এআইইউডিএফে বাংলাদেশী নিবিচাৰে দিল্লীত কংগ্ৰেছৰ শূন্য হল আপোনাৰ আপুনি অসমত কেনেকুৱা প্ৰভাৱ পৰিব তেওঁ ইনশাআল্লাহ আণ্ডাৰ টেন অসমত কংগ্ৰেছ লেছ দেন টেন থাকিব ইনশাআল্লাহ এই 2016 ইলেকশ্যন থেংক ইউ